কহপুৰৰ এগৰাকী বিৰল প্ৰতিভাসম্পন্ন ছাত্ৰী। কেইবাটাও ভাষাত অনৰ্গল গীত গাব পাৰে ছাত্ৰীগৰাকীয়ে। আজি ইণ্ডিয়ান প্ৰাইম নাইজৰ দৰ্শকসকলক আমি এনে এক প্ৰতিভাৰ সন্ধানত লৈ যাব বিচাৰিম, অখ্যাত গাঁৱৰ প্ৰখ্যাত প্ৰতিভা, যিগৰাকী শিল্পীয়ে জীৱনত ধূলি বালি খেলি বোকা পানী গচকি আগুৱাই নিজৰ সেন্দুৰীয়া আলিটো গঢ়াৰ বাবে প্ৰচেষ্টা চলাই আহিছে। আৰু আজিৰ তাৰিখত সেইগৰাকী শিল্পীয়ে কেইবাটাও ভাষাত, বড়ো, মিচিং, দেউৰী, তিৱা আদিকে কৰি প্ৰায় 7-8 ভাষাত, হিন্দী, এনেকৈ তেওঁ কেইবাটা ভাষাতো তেখেতে গীত গোৱাৰ আজি যি প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰি যথেষ্ট সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। আজি আমি ইণ্ডিয়ান প্ৰাইম নিউজৰ সেইগৰাকী শিল্পীৰ কাষলৈ লৈ যাম। আজি আমি উপস্থিত আছোঁ, আমি গহপুৰ মহকুমাৰ হাৱাজানৰ এখন ভিতৰুৱা গাঁৱত, আৰু আজি আমি তেওঁৰ বাসগৃহত আহি উপস্থিত হৈছোঁ প্ৰতিভাৰ সন্ধান বিচাৰি। আৰু আজি সেইগৰাকী শিল্পীৰ ওচৰলৈ আমি লৈ যাম আমাৰ ইণ্ডিয়ান প্ৰাইম নিউজৰ দৰ্শকসকলক। আমি পোনে পোনে আমি যাব বিচাৰিম আমাৰ মাজত বৰ্তমান উপস্থিত থকা সেই শিল্পীগৰাকীৰ কাষলৈ। আৰু মই আমাৰ কেমেৰা পাৰ্চনক, মই আমাৰ শিল্পীগৰাকীক দেখুৱাবৰ বাবে অনুৰোধ জনাইছোঁ। আমাৰ মাজত উপস্থিত আছে কণমানি শিল্পী মুন্মী শইকীয়া। মুন্মী শইকীয়া আমাৰ মাজত উপস্থিত আছে। আমি মুন্মী শইকীয়াৰ পৰা জানিব বিচাৰিম আৰু তেখেতে তেওঁ কি কি ভাষাত গীত জানে সকলো আমি তেওঁৰ পৰা আজি শুনিম। আমি প্ৰথমতে তেওঁৰ পৰিচয় ল'ম আৰু তেওঁ কেনেদৰে এই গীতৰ প্ৰেৰণা পালে আমি তেওঁৰ পৰা জানিব বিচাৰিম। প্ৰথমতে তোমাৰ নামটো ক'বা। মুন্মী শইকীয়া, তুমি বৰ্তমান কোন ক্লাছত? এইবাৰ ক্লাছ 7 পঢ়ি আছে। তুমি আজি যি গীত, বিভিন্ন ভাষাত যি গীত পৰিৱেশন কৰিবলৈ আজি পাইছা মঞ্চত, তুমি গীত পৰিৱেশন কৰি ৰাইজক যি তুমি সন্তুষ্টি দিবলৈ সক্ষম হৈছা, এই গীতৰ প্ৰেৰণা তুমি কেনেদৰে পাইছিলা? এতিয়া তুমি, আমি জানিব পাৰিছোঁ তুমি কেইবাটা ভাষাতো গীত গোৱা। এতিয়া তুমি ভাষাটো জানা নাই, অকল গীতটোহে জানা? সেই ভাষাটোৰ অকল গীতটো জানা নহয় জানো? ভাষা অলপ অলপ নিশ্চয় জানা, সম্পূৰ্ণ নিশ্চয় চেষ্টা কৰাটো থাকিব তোমাৰ। তোমাৰ পঢ়া শুনাৰ মাধ্যমেদি, তোমাৰ পঢ়া শুনাৰ মাজেদি তুমি যি সংগীতৰ চৰ্চা অব্যাহত ৰাখিছা, সাধনা অব্যাহত ৰাখিছা, কিবা অসুবিধা পাইছা নেকি? নাই পোৱা? তেওঁ বৰ্তমান ক্লাছ 7 শ্ৰেণীত অধ্যয়নৰত এগৰাকী ছাত্ৰী আৰু তেওঁ ইতিপূৰ্বে কৈছে যে বিভিন্ন ভাষাৰ গীত তেওঁ ইতিপূৰ্বে আয়ত্ত কৰিছে আৰু বিভিন্ন মঞ্চত তেওঁ গীত পৰিৱেশন কৰিছে। আমি পোনপ্ৰথমতে তেওঁৰ পৰা আমি এটা ভূপেন হাজৰিকা, আমাৰ সোধা কৈছে ভূপেন হাজৰিকাৰ এটা গীত শুনিব বিচাৰিম। গহপুৰ মহকুমাৰ হাৱাজান ঠেকেৰাবাৰী গাঁৱৰ নিবাসী কুশল শইকীয়া আৰু নিৰ্মালী শইকীয়াৰ সন্তান এই প্ৰতিভাৱান বহুভাষী কণ্ঠশিল্পী মুন্মী শইকীয়া, বৰ্তমান 7 শ্ৰেণীৰ ছাত্ৰী। মুন্মীয়ে কথা ক'ব পৰা হোৱাৰে পৰা গীত গোৱাৰ প্ৰচেষ্টা চলাই আহিছে। তেওঁ অসমীয়া গীত মাতৰ লগতে অন্য ভাষাতো গীত গোৱাৰ অদম্য হেঁপাহ পুহি ৰাখিছে।
এই ক্ষেত্ৰত প্ৰীতি মাতিয়ে তেওঁক যথেষ্ট গুৰুত্ব প্ৰদান কৰাৰ লগতে দুৰ্লভ নামৰ এজন গুৰুৰ ওচৰত শিক্ষা গ্ৰহণ কৰাৰ লগতে জনজাতীয় গাঁওবোৰলৈ গৈ তেওঁ গীত শিকাৰ প্ৰয়াস কৰে। ভৱিষ্যতে আৰু অধিক ভাষাৰ গীত আয়ত্ত কৰাৰ সপোন পুহি ৰাখিছে কণমানি মুন্মীয়ে। আমাৰ কণমানি শিল্পীগৰাকীৰ অভিভাৱক আমাৰ মাজত উপস্থিত আছে, আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম কণমানি শিল্পীগৰাকীক তেওঁলোকে কেনেদৰে সংগীত সাধনাৰ ক্ষেত্ৰত প্ৰেৰণা যোগাইছে। আপুনি নিশ্চয় কণমানি মুন্মীৰ দেউতাক। হয় কওকচোন আপোনাৰ। নমস্কাৰ, মই সকলোৱে মই আজি যিসকল মোৰ দেউতা আহিছে তেখেতলৈ মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। মই কণমানি শিল্পীগৰাকীক খুব যেতিয়া দ্বিতীয় শ্ৰেণীত আছিলে যুগৰ পৰা তেখেতক মই মাতি আনিছিলোঁ যে সৰু ছোৱালীজনী কিবা এটা শিকক। তেখেতে আহি বহুত কষ্টৰ মাজেদি আৰু লগতে আমাৰ কাষতে আছে ভূপেন শইকীয়া, তেখেতৰ লগত সংগত কৰি ছোৱালীজনীক অকণমান আগবঢ়াই দিলে। আমাৰ গাঁৱৰ থলুৱা মাজতে আমি গীত মাত কৰি আছোঁ কিন্তু আমি সুবিধা পোৱা নাই, গতিকে সুবিধা নোপোৱাৰ কাৰণে আমাৰ অকণমানো অকণমান আপেক্ষিক হওঁ কেতিয়াবা যে আমি গাঁৱতেই এনেকৈ ৰৈ যাম নেকি বা আমি অকণমান পোহৰমুখ নেদেখিম নেকি, এনেকুৱা এটা আমাৰ আপেক্ষিক আছিল। কিন্তু আজি আমি যি ইণ্ডিয়ান প্ৰাইম নিউজৰ উদ্যোক্তাসকল আহিল, আজি আমি স্বৰ্গত ঢুকি পোৱা নিচিনা হৈছে, গতিকে মোৰ ক'বলগীয়া মই এইখনেই আপেক্ষিক হিচাপত কৈছোঁ। হয়, আজি যিগৰাকী শিল্পীয়ে বিভিন্ন ভাষাত গীত গায় সমাজৰ যি সমাদৰ লাভ কৰিছে, আমি পুনৰ শিল্পীগৰাকীৰ পৰা যিহেতু তেওঁ অন্যান্য ভাষাতো গীত গাব জানে, মিচিং, বড়ো, তিৱা, হিন্দী বিভিন্ন ভাষাত গীত গাব জানে, আৰু গতিকে আমি তেওঁৰ পৰা আকৌ পুনৰ এটা গীত শুনিম, তাৰপিছত আমি পুনৰ আমি তেওঁৰ ওচৰলৈ আকৌ উভতি আহিম। আৰু তেওঁৰ অভিভাৱক ইয়াত উপস্থিত আছে, আমি দেউতাকৰ পৰা ইতিমধ্যে জানিব পাৰিছোঁ, আৰু তেখেতৰ মাতৃ উপস্থিত আছে, আমি মাতৃৰ পৰাও দুআষাৰ আমি জানিব বিচাৰিম। পুনৰ তেওঁৰ পৰা এটা আমি মিচিং গীত শুনিব বিচাৰিম, এটা মিচিং গীত গোৱা। সুন্দৰ সুন্দৰ মিচিং গীত। আচলতে মঞ্চত যদি গীত পৰিৱেশন কৰি থাকে আপুনি মিচিং নে অনামিচিং এইটো আচলতে আমি নিৰ্ধাৰণ কৰা আমাৰ নিশ্চয় অসুবিধা আহি পৰিব বুলি আমি অনুভৱ কৰিছোঁ। আৰু আমি তেওঁৰ মাতৃ উপস্থিত আছে, অভিভাৱক আছে, মাতৃৰ পৰা আমি অকণমান জানিব বিচাৰিম তেওঁৰ পুত্ৰী আচলতে কন্যাই কেনেদৰে এনেধৰণৰ বিভিন্ন ভাষাত গীত গাবৰ কাৰণে প্ৰেৰণা লাভ কৰিলে আৰু তেওঁ কেনেদৰে সহায় বা প্ৰেৰণা যোগাই আহিছে আমি অকণ জানিব বিচাৰিম। নমস্কাৰ, প্ৰথমে ইণ্ডিয়ান প্ৰাইম নিউজলৈ মই আদৰণি জ্ঞাপন কৰিছোঁ আৰু আপোনালোকে আহি যে আমাৰ গৃহত গৈ দিলেহি তাৰ বাবে বহুত সুখী হৈছোঁ, সেইবাবে মই এখন আপোনাক ফুলাম গামোচাই আদৰিছোঁ। তাৰপিছত তাই বহুতখিনি দেউতাকে আগবঢ়াইছে বাৰু, মিচিং গাঁৱলৈ মোৰ বহুত দেখাই গাওঁ আৰু বহুত মানে তেনেকুৱা এলেকালৈ লৈ লৈ যায় গান শিকক বুলি, আৰু তাতে আৰু তেখেতসকলক সোধে কৈছেনে নাই, তেখেতসকলে বাৰু কৈছে আপোনালোকক সোধৰাই দিয়ে, সেইখিনি আৰু। হয়, আমাৰ কণমানি শিল্পীগৰাকীয়ে বিভিন্ন ভাষাত যি গীত গোৱাৰ আজি প্ৰেৰণা লাভ কৰিছে ইয়াত দেউতাকৰ যথেষ্ট অৰিহণা আছে বুলি কৈছে, তেখেতৰ মাতৃয়ে কৈছে যথেষ্ট অৰিহণা আছে, আৰু বিভিন্ন এই গাঁও অঞ্চললৈ লৈ যায়, বিভিন্ন মিচিং, বড়ো, তিৱা আদি গাঁওসমূহলৈ লৈ গৈ পেলাই তাত যথেষ্ট শিকাৰ প্ৰচেষ্টা চলায় আৰু আজি সেই প্ৰতিভা আজি বিকশিত হৈছে আৰু সুন্দৰ গীত পৰিৱেশন কৰিছে। আমি আকৌ জানিব বিচাৰিম তেওঁ তিৱা ভাষাত গীত গাব জানে, হিন্দী গীত গাব জানে, বড়ো ভাষাত গীত গাব জানে, গতিকে আমি বড়ো ভাষাৰ এটা গীত শুনিব বিচাৰিম, আমাৰ থলুৱা এটা গীত। মুখলা
হিরণ প্রতিভার আসলে গড়ি আমার এই বন্ধানী শিল্পীগী আর একটা গীত শুনিম। আমার সময় ইতিমধ্যে আমার খুব চমু চাপি আছে, আমি আরো একটা গীত শুনব বিচারিম, এটা আমি তিওয়া গীত শুনব বিচারিম। আসলতে আমার এই যে গীতর যে প্রতিভা আসলতে এই প্রতিভাবিলাক আসলতে যথেষ্ট সময়ত আমি দেখিলে পাইছো আসলতে সুপ্ত হয়ে আছে, আর আমার একটা প্রয়াস সদায় থাকিব আমি যুপ্ত প্রতিভা তাক বিকশিত করবর বাবে ইন্ডিয়ান প্রাইম নিউজের তরফের সদায় আমার প্রচেষ্টা অব্যাহত থাকিব। গহপুরের টি কে দুয়ারা রিপোর্ট, ইন্ডিয়ান প্রাইম নিউজ।